হেল্ল' ষ্টুডেণ্টছ, কেনে আছা? আজি মই তোমালোকৰ বাবে লৈ আহিছোঁ কোষৰ বিষয়ে পাৰ্ট 2। মই পাৰ্ট 1ত তোমালোকক কোষৰ বিষয়ে কিছু কথা কৈছিলোঁ, কোষ কাক বোলে, কোষৰ আকাৰ আকৃতিৰ বিষয়ে কৈছিলোঁ। আজি মই তোমালোকক প্ৰকোষ কেন্দ্ৰীয় কোষ আৰু সংকোষ কেন্দ্ৰীয় কোষৰ বিষয়ে ক'ম। যিসকলে জানে তেওঁলোকে ভিডিঅ'টো কণ্টিনিউ কৰিবা আৰু যিসকলে নাজানা ভিডিঅ'টো পজ কৰি লিখি ল'বা বুলি মই আশা ৰাখিলোঁ। প্ৰকোষ কেন্দ্ৰীয় কোষ, যিবোৰ কোষত সুসংগঠিত কোষ কেন্দ্ৰ নাথাকে তাক প্ৰকোষ কেন্দ্ৰীয় কোষ বোলে। অৰ্থাৎ যিবোৰ কোষৰ কোষ কেন্দ্ৰটো আমি সঠিকভাৱে নিৰ্বাচন কৰিব নোৱাৰোঁ, বিবেচনা কৰিব নোৱাৰোঁ যদি কোষ কেন্দ্ৰ হয় বুলি, তেনেবোৰ কোষ প্ৰকোষ কেন্দ্ৰীয় কোষ বুলি কোৱা হয়। প্ৰকোষ কেন্দ্ৰীয় কোষবোৰ সাধাৰণতে সৰু হয় আৰু ইয়াৰ ক্ৰমজম এডালে থাকে। কাষত তোমালোকক এটা প্ৰকোষ কেন্দ্ৰীয় কোষৰ ছবি দিয়া হৈছে, তোমালোকে চাই ল'ব পাৰা। গঠনগতভাৱে প্ৰকোষ কেন্দ্ৰীয় কোষ সৰল আৰু অনুন্নত ধৰণৰ হয়। গঠনৰ ওপৰত ভিত্তি কৰি প্ৰকোষ কেন্দ্ৰীয় কোষবোৰ সৰল হয় আৰু অনুন্নত ধৰণৰ হয়। প্ৰকোষ কেন্দ্ৰীয় কোষৰ সাধাৰণ বৈশিষ্ট্যসমূহ হৈছে, প্ৰধান বৈশিষ্ট্য যিসমূহ আছে কোষ কেন্দ্ৰীয় কোষৰ, সেইবোৰ হৈছে কোষ কেন্দ্ৰাৱৰণৰ দ্বাৰা আবৃত সুগঠিত আৰু নিৰ্দিষ্ট কোষ কেন্দ্ৰ নাথাকে। মই আগতে কৈ আহিছোঁ, কোষ কেন্দ্ৰ আমি নিৰ্দিষ্টভাৱে নিৰ্বাচন কৰিব নোৱাৰোঁ। এই ধৰণৰ কোষত মাইটকণ্ড্ৰিয়া, প্লাষ্টিড, গলগি বডি, অন্তঃপৰশীয় জালিকা, চেণ্ট্ৰিঅল, লাইচোজম প্ৰভৃতি কোষ অংগাণু আদি নাথাকে। ৰাইব'জম পৰশত সিঁচৰিত হৈ থাকে। কোষপেৰ পেপ্টিডোগ্লাইকেনেৰে গঠিত। এই ধৰণৰ কোষত ক্ৰমজম গঠিত নহয়, অকল চক্ৰাকাৰ DNA বা RNA থাকে। ইয়াত তোমালোকক মই 5টা বৈশিষ্ট্য দিছোঁ। নেক্সট পেজত তোমালোকে আৰু কেইটামান বৈশিষ্ট্য পাবা প্ৰকোষ কেন্দ্ৰীয় কোষৰ বিষয়ে। তোমালোকে যদি জানা কণ্টিনিউ কৰিবা আৰু নাজানাসকলে লিখি ল'বা। 6 নম্বৰ বৈশিষ্ট্য হৈ গ'ল কোষত ভেকুৱলৰ সৃষ্টি নহয়। 7 নম্বৰ অকল দ্বিবিভাজন পদ্ধতিৰ দ্বাৰাহে কোষ বিভাজন হয়, অৰ্থাৎ কোষটো অকল দ্বিবিভাজন প্ৰক্ৰিয়াৰ দ্বাৰাই বিভাজিত হয়। শ্বসনকাৰী উৎসেচক কোষপৰশ বা কোষাৱৰণৰ ভিতৰ ফালে থাকে। তাৰপিছত 9 নম্বৰ হৈছে কোষপৰশ বা চাইটোপ্লাজমত কোনো ধৰণৰ চলন দেখা পোৱা নাযায়। কোষৰ ভিতৰত যি চাইটোপ্লাজমা আছে, চাইটোপ্লাজমাত কোনো ধৰণৰ চলন দেখা পোৱা নাযায়। এতিয়া আহি গ'ল সংকোষ কেন্দ্ৰীয় কোষ। সংকোষ কেন্দ্ৰীয় কোষ কাক বোলে? যিবোৰ জীৱ কোষত কোষ কেন্দ্ৰটো স্পষ্ট আৰু সুসংগঠিতভাৱে থাকে তাক সংকোষ কেন্দ্ৰীয় কোষ বোলে। ইয়াৰ আগত আমি প্ৰকোষ কেন্দ্ৰীয় কোষৰ ক্ষেত্ৰত পাই আহিছিলোঁ, প্ৰকোষ কেন্দ্ৰীয় কোষত কোষ কেন্দ্ৰটো সুসংগঠিত নাথাকে, কিন্তু সংকোষ কেন্দ্ৰীয় ক্ষেত্ৰত কোষ কেন্দ্ৰটো সুসংগঠিত হিচাপে থাকে। এই ধৰণৰ কোষৰ সংগঠন অৰ্থাৎ গঠন যি পদ্ধতি আছে, এই পদ্ধতি অতি জটিল ধৰণৰ। এই কোষবিলাক সাধাৰণতে ডাঙৰ হয়, ইহঁতৰ এডালকৈ বেছি ক্ৰমজম দেখা পোৱা যায়। আমি প্ৰকোষ কেন্দ্ৰীয় সময়ত পাইছিলোঁ এডাল ক্ৰমজম দেখা পোৱা যায় প্ৰকোষ কেন্দ্ৰীয় কোষত, কিন্তু সংকোষ কেন্দ্ৰীয় কোষৰ ক্ষেত্ৰত এডালতকৈ বেছি ক্ৰমজম আমি সংকোষ কেন্দ্ৰীয় কোষত পাওঁ। সংকোষ কেন্দ্ৰীয় কোষৰ প্ৰধান বৈশিষ্ট্যসমূহ এনেধৰণৰ। এই ধৰণৰ কোষত কোষ কেন্দ্ৰটো সুসংগঠিত, অৰ্থাৎ কোষ কেন্দ্ৰত কেন্দ্ৰাৱৰণ, অতিকেন্দ্ৰ, কোষ কেন্দ্ৰ পৰশ আৰু কোষ কেন্দ্ৰ জালিকা থাকে। প্ৰকোষ কেন্দ্ৰৰ ক্ষেত্ৰত কোনো কোষ কেন্দ্ৰ আমি বিচাৰি পোৱা নাছিলোঁ, কিন্তু সংকোষ কেন্দ্ৰৰ ক্ষেত্ৰত কোষ কেন্দ্ৰটো আমি সঠিকভাৱে নিৰ্বাচন কৰিব পাৰোঁ। কোষ কেন্দ্ৰ সকলোবোৰ বস্তু কোষ কেন্দ্ৰত আমি পাওঁ। প্ৰাণী কোষৰ ক্ষেত্ৰত চেণ্ট্ৰজম থাকে। এই ধৰণৰ কোষত DNA আৰু RNA উভয় প্ৰকাৰৰ নিউক্লিক এচিড থাকে। DNA হিষ্টন প্ৰটিনযুক্ত। 4 নম্বৰ মাইটোচিছ, মায়োচিছ আৰু মিঅ'চিছ পদ্ধতিৰ দ্বাৰা কোষ বিভাজন হয়। আমি প্ৰকোষ কেন্দ্ৰৰ ক্ষেত্ৰত অকল এক প্ৰকাৰৰ কোষ বিভাজন পাইছিলোঁ, দ্বিবিভাজনৰ দ্বাৰা, কিন্তু ইয়াতে মাইটোচিছ, মায়োচিছ আৰু মিঅ'চিছ 3টা পদ্ধতিৰে কোষ বিভাজন হয়। শ্বসনকাৰী উৎসেচক কোষপৰশ আৰু মাইটকণ্ড্ৰিয়াত থাকে। হৰিৎকণা বা ক্ল'ৰ'প্লাষ্টিড নামৰ দুইতৰপীয়া আৱৰণে আবৃত কোষ অংগাণু থাকে, য'ত সালোক সংশ্লেষণ ঘটে। আমি সেইটো উদ্ভিদৰ ক্ষেত্ৰত দেখা পাওঁ। হৰিৎকণা বা ক্ল'ৰ'প্লাষ্টিড যিটো আছে সেইটো আমি উদ্ভিদৰ ক্ষেত্ৰত আমি দেখা পোৱা যায়। উদ্ভিদৰ পাতত যি হৰিৎকণা থাকে সেইবোৰৰ কথা কৈছে ইয়াতে। 7 নম্বৰ হৈ গ'ল ৰাইব'জম অন্তঃপৰশীয় জালিকা বা কোষ কেন্দ্ৰাৱৰণৰ গাঁত আৰু কোষপৰশত মুক্তভাৱে থাকে। এই প্ৰকাৰৰ কোষত আৱৰণেৰে আবৃত কোষ অংগাণু যেনে প্লাষ্টিড, গলগি বডি, মাইটকণ্ড্ৰিয়া, লাইচোজম ইত্যাদি থাকে। এইসমূহ হৈছে সংকোষ কেন্দ্ৰীয় কোষৰ কিছু বৈশিষ্ট্য। ইয়াৰ পিছৰ ভিডিঅ'ত আমি প্ৰকোষ কেন্দ্ৰীয় কোষ আৰু সংকোষ কেন্দ্ৰীয় বিষয়ৰ মাজত পাৰ্থক্য আৰু তাৰ লগতে প্ৰকোষ কেন্দ্ৰীয় কোষৰ গঠন আৰু সংকোষ কেন্দ্ৰীয় কোষৰ গঠনৰ ওপৰত আমি আলোচনা কৰিম। আজিলৈ ভিডিঅ'টো ইমানেই। তোমালোকে ভিডিঅ'টো কেনে পালা কমেণ্ট কৰিবা। তাৰ লগতে যদি তোমালোকে বুজি পোৱা নাই বা অংকৰ বিজ্ঞান বিষয়ে যদি কিবা তোমালোকৰ সমস্যা আছে, সমস্যাসমূহো কমেণ্টত ক'ব পাৰা, মই সেইসমূহ সমাধান কৰিব চেষ্টা কৰিম।
তাৰ লগতে ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লগৰসকলক শ্বেয়াৰ কৰিবা। আজিলৈ ইমানেই, আকৌ লগ পাম নেক্সট ভিডিঅ'ত।